যেহেতু আজি সামৰণি পৰিব গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান অন্তিম ক্ষণত তুংগত উঠিছে এতিয়া জিএমচি নিৰ্বাচনৰ প্ৰচাৰ গুৱাহাটীবাসীক বিভিন্ন প্ৰতিশ্ৰুতি দিছে ভোট যুদ্ধ জয় হোৱাৰ অংক কৰিছে শাসক বিৰোধীসকলে আৰু আজি অন্তিম দিনা পুৱাৰে পৰা মাৰাথন প্ৰচাৰ অভিযান বিভিন্ন ৰাজনৈতিক দলৰ দেখা গৈছে নিৰ্বাচনী প্ৰচাৰত নামিল বাঘা বাঘা ৰাজনৈতিক নেতা আজাৰাৰ এক নম্বৰ ৱাৰ্ডৰ কথা কবলৈ লৈছো ৱাৰ্ডটোত বিজেপিৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলালে বিধায়ক জয়ন্ত মল্ল বৰুৱাই কি বিজেপি কি কংগ্রেস সকলোরে তুঙ্গত এতিয়া প্রচার অভিযান পিছ পৰি ৰোৱা নাই আম আদমি পাৰ্টিও আজি এক বিশাল ৰোড শ্ব আয়োজন কৰে সোণাৰাম খেলপথাৰৰ পৰা আৰু প্ৰতিটো ৰাজনৈতিক দলে এইধৰণে সাজু হৈছে নিৰ্বাচনী বতৰণি পাৰ হবলৈ গুৱাহাটী কোনে দখল কৰিব কাৰ দখলত যাব গুৱাহাটী আৰু আটাইতকৈ ডাঙৰ প্ৰশ্নটো কোনে কি ধৰণে পৰিকল্পনা কৰিছে গুৱাহাটীবাসীৰ সমস্যাৰ সমাধান উলিয়াবলৈ কেম্পেইনিং তুঙ্গত ভোটৰ বাবে ভোট যুদ্ধৰ বাবে সকলো সাজু এক নম্বৰ ৱাৰ্ডৰ দৃশ্য এই মুহূৰ্তত দেখুৱাইছো এক নম্বৰ ৱাৰ্ডত আজাৰা অঞ্চলত এক নম্বৰ ৱাৰ্ডত এইধৰণে কেম্পেইনিং কৰা দেখা গ'ল বিধায়ক জয়ন্ত মল্ল বৰুৱাক গোটেই গুৱাহাটীবাসী ৰাইজে এইবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এখন বিকশিত গুৱাহাটী এখন সুৰক্ষিত গুৱাহাটী বিচাৰিছে আৰু সেইকাৰণেই সকলোৱে হিলদল ভাঙি ওলাই আহিছে ষাঠিটা ৱাৰ্ডতে একেই পৰিৱেশ আমি তিনিটা ৱাৰ্ডত ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয়ী হৈছোঁ আৰু এই 57টা ৱাৰ্ডত ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ প্ৰাৰ্থীসকলে বিপুল ভোটত বিজয়ী হ'ব এবাৰ 100% আসনেৰে আমি ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ মিত্ৰদলে পৌৰ সভা গঠন কৰিম আৰু এই মুহূৰ্তত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি কলিতা গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ আজি অন্তিম প্ৰচাৰৰ দিন আৰু অন্তিম প্ৰচাৰৰ দিনত মই উপস্থিত আছোঁ এক নম্বৰ ৱাৰ্ডত গুৱাহাটী এক নম্বৰ ৱাৰ্ডত ইতিমধ্যে পদযাত্ৰা আৰম্ভ কৰিছে বিজেপি অসমৰ মিত্ৰজোঁটৰ পাৰ্টী ৰঞ্জন পাটোৱাৰী হৈ আৰু ইয়াতে সামগ্ৰিক দৃশ্য দেখাব কেমেৰাৰ ওচৰত শিকিছে বহু সংখ্যক লোক ওলাই আহিছে বহু সংখ্যক লোক ওলাই আহিছে আৰু ৰাষ্ট্ৰীয় ঘাইপথত পদযাত্ৰা কৰা হৈছে মোৰ লগত কৈছে শ্বহীদুল ইছলাম কেনেকুৱা হ'ব এইবাৰ আমি এক নম্বৰ ৱাৰ্ডত বিপুল ভোটত জয়যুক্ত কৰিম সংখ্যালঘু ৰাইজে বুজি উঠিছে উন্নয়নৰ স্বাৰ্থত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত থাকিব লাগিব আৰু সেইকাৰণে এক নম্বৰ ৱাৰ্ডৰ উন্নয়নৰ স্বাৰ্থত এইবাৰ সকলো সংখ্যালঘু মানুহ সংখ্যাগুৰু মানুহ ৰঞ্জন পাটোৱাৰীৰ সপক্ষে ভোট দিব আৰু 22 তাৰিখে যি ভোট অনুষ্ঠিত হ'ব 24 তাৰিখ গণনাত ৰঞ্জন পাটোৱাৰী ডাঙৰীয়াই কমচে কম 4-5 হাজাৰ ভোটত জয়যুক্ত হ'ব